পাহাৰ ওপৰৰ পৰা আহিলে ইয়াত নদী পাৰ কেনেকে হ'ল? নমস্কাৰ, মই ৰচন আৰু আপুনি এটি চাই আছে 2-in-1 ব্লগ। তো আজি মই এটা কথা ক'ম বুলি ভাবিছিলোঁ। আজি মই ব্লগ ভিডিঅ' বনাম বুলি ওলাইছিলোঁ, লেকিন কি হয় যেতিয়া মই কেমেৰা নাথাকে মোৰ ওচৰত, তেতিয়া মই ইউটিউব চাই থাকোঁ, তেতিয়া মোৰ মানে ভাব আহে মই আজি এনেকুৱা ব্লগ বনাম বা তেনেকুৱা ব্লগ বনাম। আৰু যেতিয়া মই কেমেৰাটো অন কৰোঁ মোবাইলৰ, তেতিয়া মানে কনফিউজন হৈ যায়, মানে কি ক'ম কি নকম, মানে এইটো ক'লে হ'বনে এইটো ক'লে হ'ব। মানে ব্লগ ভিডিঅ' বনাম বুলি ওলাইছোঁহে এতিয়া মাত্ৰ, আপোনালোকৰ ওচৰত মানে এতিয়া কেমেৰা অন কৰিলোঁ, এতিয়া কি ক'ম কি নাই এইটো মই মানে কনফিউজ এনেকৈ হৈ থাকে। এতিয়া মই ইউটিউব মানে ইউটিউব চেনেল খোলা এতিয়া মোৰ মেক্সিমাম আপোনাৰ 4 বছৰমান হৈ গ'ল, এটা নহয় দুটা নহয় তিনিটা নহয় কৰি কৰি 12টা মোৰ চেনেল হৈ গ'ল এতিয়ালৈকে। লেকিন মই চব চেনেলত ব্লগ ভিডিঅ' এইটো ফাৰ্ষ্ট চেনেল হয় মোৰ, আৰু ফাৰ্ষ্ট চেনেলত ব্লগ ভিডিঅ' বনাব লৈছোঁ। এদিনাখন এটা ফাৰ্ষ্ট ভিডিঅ', এইটো ছেকেণ্ড ভিডিঅ' হ'ব। তো এতিয়া মই ওলাইছিলোঁ, এই আমাৰ বিল আছে, পাছত দেখাম বাৰু আপোনাক ইয়াত বিল কেনেকুৱা কি বুলি। এতিয়া ঘৰততো বনাব নোৱাৰোঁ, কাৰণ ঘৰত মানুহে ভাবে কি কৰি আছে সি, কি কৈ আছে কেমেৰাৰ ওচৰত আনি কিনে। সেইদিনাখন ফাৰ্ষ্ট ভিডিঅ' বনাই যাওঁতে ৰাস্তাৰ ওচৰত যেতিয়া আছিলোঁ, তেতিয়া মানে মানুহতে ক'ব কি কৰি আছে এই ৰচনে বুলি। তথাপিও যি হ'ব হ'ব আৰু, মই যেতিয়া ব্লগ ভিডিঅ' বনাম বুলি এবাৰ মই ল'লোঁ, চেষ্টা কৰিম। আপোনালোকক সদায় মই এটা এটা ভিডিঅ' দিম বুলি আশা কৰিলোঁ নিজকে, মানে আপোনালোকক মই দিম সদায় এটা এটাকৈ ভিডিঅ'। ভাবিছোঁ চাগে কি কেনেকুৱা টাইপত কথা পাতিছে। হয় মই নেপালী ল'ৰা আৰু মই অসমীয়া ইমান ক্লিয়াৰলি নাজানো, হিন্দীও নাজানো ইমান ক্লিয়াৰলি। তো ভাবিলোঁ অসমত আছোঁ, তো অসমৰ অসমীয়া ভাষাৰ পৰাই বনাওঁ বুলি। তো এতিয়া ওলালোঁ, ইয়াত চাইছে এনেকুৱা আছে ইয়াত জেগা। তো অকলে বহিছোঁ কৰি আছোঁ, কোনো নাই ইয়াত, অকলে ভিডিঅ' বনাই আছোঁ, আৰামকৈ ভালকৈ বনাব পাৰোঁ যেন বুলি। তো মোৰ বিষয়ে অলপ আপোনাহঁতক কৈ দিওঁ। মোৰ নাম ৰচন ছেত্ৰী আৰু মোৰ ঘৰ হ'ল অসমত, অসম আপোনাৰ জাগুণ, জাগুণ 3 মাইল কৈ আমাৰ জেগাত। ইয়াত সৰু এৰিয়া আৰু সৰু জেগা গাঁও, ইয়াৰ পৰা মই আপোনালোকক ভিডিঅ' দেখাই আছোঁ। সদায় আমি ইউটিউব চাওঁ, ইউটিউব চাই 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 মানে এনে আপোনালোকৰ ভাবে চাগে, যেনেকৈ কিছুমানে ভাবে কিছুমানে ক'ব নোৱাৰোঁ, চবৰেতো সময় নাথাকে। আৰু মই ভাবিছিলোঁ যেতিয়া মোৰ এতিয়া পাৰ ডে 2 GB পাইছিলোঁ ডাটা নেটপেক, তাৰপাছত সদায় ভাবোঁ 100 MB বাচিলেও মনত কেনেকুৱা যেন লাগে, মানে 100 MB মানে ৱেষ্ট যাব নিদিওঁ, মানে ইউটিউব চাই কিনে হেক কৰিম এনেকুৱা। তো ইউটিউবত ভিডিঅ' অকল চাই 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 যেন মই বেছিভাগ চাওঁ আমাৰ ডিম্পুদা, আমাৰ অসমৰ। তাৰপাছত ডিম্পুদাৰ ভিডিঅ' চাই চাই মানে ময়ো এতিয়া ভাব মানে আহি গ'ল, কিমান মানে বেলেগ বেলেগ ভিডিঅ' বনাম, লোকৰ পৰা এইটো কপি কৰি কিনে ঢালোঁ, তাতো কপিৰাইট ক্লেইম আহি যায়। তাৰপাছত এতিয়া ভাবিছোঁ যেন মানে নিজে বনাই চাওঁচোন, নিজে বনাই চাওঁ কি কিনো হয়। আৰু মই ভাবিছিলোঁ হিন্দী লেংগুৱেজৰ পৰা বনাম নেকি বুলি, লেকিন অসমীয়াৰ পৰা বনাম, কাৰণ অসমত আছোঁ যেন অসমীয়াৰ পৰাই বনাম, চৰি। অলপ লাগি ধৰিছে মোৰ মাতটো অসমীয়াত। তো এতিয়া মই আহিছিলোঁ আমাৰ বিল কিনাৰত, চাই চাই এনেকুৱা আছে ৰাস্তা, ইয়াত দেখিছিলে এনেকুৱা ৰাস্তা, এইটো দেখিছিলে মই ফাৰ্ষ্ট ভিডিঅ'ত দেখাইছিলোঁ, ইয়াত নলা খান্দিছিলে এইটো এনেকুৱা। ইয়াত আমাৰ ডাঙৰ দেউতা হঁতৰ তামোলবাৰী আছে ইয়াত, আৰু ঘৰৰ পৰা মই বেছি দূৰত নাই বাৰু এতিয়া, এতিয়া যাওঁ, দৰৱ মাৰি আছে বাগানত, এইটো অলপ জুম কৰি দেখাব বিচাৰোঁ, কেমেৰাটো ক্লিয়াৰ নাই, তথাপিও চেষ্টা কৰোঁ ভালকৈ উঠক বুলি।
I get up. Time is barely on our side. I don't wanna waste what's left. The storms. আৰু এটা কথা, আমাৰ ইয়াত নলা এটা আছে। আগত আমি সৰু থাকোঁতে বহুত সৰু আছিলে বোলে ইয়াত নলা, কিন্তু বহুত ডাঙৰ হৈ গৈছে নলা এতিয়া। আৰু এটা কথা গম পাইনে, এই নলাৰ পৰা এবাৰ মই ক্লাছ এইটত পঢ়ি থাকোঁতে ইয়াৰ পৰা তললৈ গিৰিছিলোঁ মই। খতম, বাই বাই, টাটা, গুড বাই, গয়া। আৰু এজন লগৰ আছিলে মোৰ ওচৰত, সমীৰ বোলা, মোৰ বেষ্ট ফ্ৰেণ্ড। সি একেবাৰে ভয় খাই গৈছিলে, মানে মোক দেখি কিনে। তো আৰু বেছি দূৰ নাই আমাৰ খুৰাঘৰলৈ যাওঁ। পাই গ'লোঁ এতিয়া খুৰাঘৰ, আমাৰ খুৰাঘৰ এইটো দেখি পাইছে। আৰু এইটো আমাৰ বিল, চাই লওকচোন এবাৰ। এইটো চাওক খুৰা ঘৰত কি বস্তু পালোঁ। এইটো ক'ব পাৰিবনে এইটো কি বস্তু হয়? এইটো আমি কওঁ জঙলী কল বুলি। ইয়াৰ এইটো এইটো বস্তু খায়, এইটো কলডিলটো এইটো বস্তু খায় ইয়াৰ। আগত দেখিছে যদি ক'ব, কমেণ্টত ক'ব আগত দেখিছেনে এতিয়া ফাৰ্ষ্ট টাইম দেখি পালে। এইটো বিল চালে তো ভিডিঅ' ইয়াতে সামৰি লওঁ। ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড কমেণ্ট। Audio Jungle.